উদারখন থিয়েটার 2018-19 বর্ষৰ ব্যয়বহুল প্ৰযোজনা চন্দ্ৰৰ দৰে সূৰ্যৰ আচ্ছাদন তাৰে নাম সূৰ্য গ্ৰহণ নিশাৰ দৰে দিনৰ আচ্ছাদন তাৰে নাম সূৰ্য গ্ৰহণ আন্ধাৰৰ দৰে জোনাকৰ আচ্ছাদন তাৰে নাম সূৰ্য গ্ৰহণ তমখাৰ দৰে আলোকৰ আচ্ছাদন তাৰে নাম Hey, Inspector Lawson Burton. আর তোর সকুর মুখত এই বারো বছরের ছোৱালীজনীক মই বলৎকার তুই হত্যা করিল তই গাঁর নুমেদালেও লড়াব নোৱাৰিলি মোর দাদা মোর কারণে নবই ঘর এৰি গুছি গল তয়ো মোক খং করে ওলাই গলি মই কি করো দাদা নবয়ে কৈছে এই রশিডালত মূর্তি সময় ওলমি দিলে বোলে সকলোরে চিন্তা দূর হব ময়ো বোলে মুক্তি পাম দেশৰ আইন দুৰ্বল ইয়াক ফাঁচি কাঠক মই ওলোমাম দানৱৰ অত্যাচাৰত পৃথিৱীত মানুহৰ শান্তি নোহোৱা হৈছে পৃথিৱীত শান্তি প্ৰতিষ্ঠা কৰিবলৈ সদাশিৱই মোক কাল ৰূপ ধাৰণ কৰিবলৈ কৈছে মহাকাল এজন বিশিষ্ট নাট্যকাৰৰ কাৰিকৰী কৌশল সমৃদ্ধ এখন বলিষ্ঠ নাটক বেইমান ভগৱান আৰু অসমৰ বলিষ্ঠ অভিনেতা নাট্যকাৰ নাট পৰিচালক চম্পক শৰ্মাৰ এক ব্যতিক্ৰমধৰ্মী সামাজিক নাটক কাল অমাৱস্যা